বালৰ গোপ্ৰ এইবোৰ বা টাইমত আহি পাইছোঁ দেখোন কি এইটো কালাৰ দিছে নেকি আৰামত কাৰিজমা পিছফালে লাষ্ট গিয়াৰ আৰাউণ্ড 5 পিছফালে থাকি গ'ল হেল্ল' ৱেলকাম বেক টু মাই আনাডাৰ ব্লগ ওলাই গৈ আছোঁ যোৱাকালি মানে কি হ'ল কেমেৰা অফ কৰিব পৰা থাকিলে বেটাৰী অল ড্ৰেইনড তাৰপিছত এক্সট্ৰা বেটাৰী লোৱা নাই এতিয়ালৈ আৰু আজি ৰাতিপুৱা ইয়াক ধুই ল'লোঁ ইয়াৰ নাম মই ভাবি পোৱা নাই কি নাম দি মাতিম তোমাক ভাবি আছোঁ এতিয়ালৈ প্লেন শ্বিট ইয়াত কৰিব বালি আহিলে একো নাই বৰষুণৰ বতৰ যিহেতু বালিটো লাগিবই বালি বোকা লাগি থাকিবই চাফা কৰি গৈ থাকিব লাগিব এতিয়া যাওঁ গম পালেই চাগে নহয় আৰু এখন বাইক ডেলিভাৰী ল'বলৈ যাওঁ লগৰকেইটা অলৰেডি ৰখি আছে ত' মোৰ স্ক্ৰেমক লৈ যাওঁ এতিয়া তাত গৈ দেখাই আছোঁ কি বাইক ঠাণ্ডালৈ চাইকটো গম পালেই চাগে ত' বলক ভিডিঅ'টো তেনেহ'লে ছুইচ কৰোঁ আগতীয়াকৈ কৈ দিছোঁ আজিৰ ভিডিঅ'ত অলপ বেছিকৈ নইজ শুনিব পাব ৰিজনটো হৈছে এইটো অডিঅ' ৰেকৰ্ড নকৰিলে আৰু এটা হ'ল ফাইল এগালমান উৰি গ'ল একচুৱেলি কি হ'ল ময়ো নাজানো বাট SD কাৰ্ড ইৰৰ দেখালে ফৰ্মেট মাৰিব দেখালে ময়ো ভুলতে টেপি পালোঁ তাৰপিছত গোটেই বস্তু উৰি গ'ল তাৰপিছত মই নাজানো আৰু কি হ'ল এনে খং উঠে নহয় কেতিয়াবা এইটো বস্তুটো কেতিয়াবা এনেকুৱা দলিয়া ভাঙি দিম নেকি নিচিনা লাগে ভাঙি দিওঁ নেকি ভাঙি দিওঁ যেতিয়া এইবোৰ হ'ল নহয় ফিলিংটো এনেকৈ হৈছিলে ভাঙি দিওঁ কিন্তু টকা ইনভেষ্ট কৰিছোঁ ভাই নোৱাৰোঁ ভাঙিব এতিয়া ইমান অকাতটো হোৱা নাই ভাঙিব পৰাকৈ অ'কে আজিৰ ভিডিঅ'টো এনজয় কৰক গোটেই ফাইল উৰি গ'ল ঘৰৰ পৰা আহি থাকোঁতে যোনবোৰ কৰিছিলোঁ এইটো চলোৱা চব উৰি গ'ল এইটো কোফাটো এইটো চলাইছিলোঁ মানুহটোৱে গোফা নহয় ৰাতিলৈ গোফাই কাৰণে তাৰ গাড়ী গোফা হৈ গৈছে ভাই কংগ্ৰেটছ বাই দ্য ৱে আৰু এবাৰ অন কেমেৰা ভাই কাৰিজমা ল'লে বে ফেভৰেট কালাৰ মোৰ ফাৰ্ষ্ট যেতিয়া লঞ্চ হৈছিলে MSKৰ ভিডিঅ' চাইছিলোঁ তাৰ পাছৰ পৰা চালোঁ বহুত ছেক্সি লাগে কালাৰটো মেহনত গেয়া পানী মেৰে ডিঙি বিষাই যোৱাকৈ চলালোঁ এখন চলালোঁ তাৰপিছত এখনো চলাই চাইছিলোঁ V4খন মই চলাই পোৱা নাই আজিলৈ হয় কি হৈছিলে মোৰ চাবি বাৰে গিৰি আছে হেৰাই আছে গিৰি আছে মই ছেক্সি ইয়াৰ এতিয়া কি ফকতীয়া হৈ গ'ল বে ঠিক গোটেই ফুটেজ উৰি গ'ল বে ৰিকভাৰ কৰিবলৈ ট্ৰাই কৰি চাব লাগিব এতিয়া ডেলিভাৰী হোৱা নাই পেপাৰ ৱৰ্ক কৰি আছে কি হৈছে এইটো মোৰ লগত যোৱাকালি কৈছিলোঁ বৃহস্পতি দিবলৈ পুলিচ আছে এইকেইটা ৰখি আছে হেলমেট নথকাৰ কাৰণে হয় লাইন লাগি গৈছে দেখোন কি হৈছে মিডিয়া চিডিয়া পূৰা তাৰকাৰ চাউণ্ড ইমান ইগন'ৰ কৰিম বুলি ভাবোঁ নহয় এই চেৰ চাউণ্ডটো আহিয়ে যায় মানে ইগন'ৰ কৰিব নোৱাৰা হয় কাণত বহুত বেয়াকৈ লাগে বাট হাই স্পীডত চাউণ্ড নাহে বাৰু বা টাইমত আহি পাইছোঁ দেখোন কি এইটো কালাৰ দিছে নেকি কালাৰ নেকি এইটো অঁ কালাৰ টাইমৰ নিচিনা লাগিছে লৈ নৰখাই और विदाउट माइक मोटो ब्लॉग चली আছে ভাই সাহাব
পোৱালি আহিছিলে দৌৰি আহিছিলে নেকি আজি সোমবাৰ হেতুকে আমাৰ জোনাই বজাৰ বন্ধ দেওবাৰে মাৰ্কেট বহে জোনাইত সেইকাৰণে সোমবাৰে বন্ধ হৈ যায় হাই হেলমেট ইমান ঢিলা লাগিছে আজি লোক কালাককৈ হ'লেই গৈছে লগৰটোক বিদায় দি গৈ আছোগৈ চিট আই থিংক মই পাহৰিলোঁ নেকি গ্লভছ নে বেগত ভৰালোঁ মই ভৰালোঁ বেগতে আছে ঘৰলৈ আহি বিচনাত পৰিছিলোঁহে এতিয়া আকৌ মাতিছেগৈ ওলাই যাওঁ বোলে কিবা পাৰ্টি দিব হেনো বলকচোন গৈ আহোঁ ত' এইটো মে বি ফাৰ্ষ্ট টাইম লগৰ লগত অলপ ৰাইডত যাম সৰু সুৰা ৰাইড পাৰ্টি ৰাইড নিউ বাইকৰ খুচি মে বেছি দূৰ নাযাওঁ অলৰেডি ইভিনিং হৈ গ'ল ফোনে কৰি আছে ভাই জানা কিধৰ হে ইণ্ডিকেটৰ তো দেনা চাহিয়ে ফোন কৰি আছে পটাপট যাম ফোন কৰি আছে ৰিচিভে কৰিলোঁ হেল্ল' ঐ ক'ত হাই ছেকেণ্ডাৰী ক'ত গ্ৰামীণ বেংক বজাৰৰটো নেকি এই সেই আগতে ক'ব লাগে অঁ তাত মই ভাবিছোঁ এই অথনিটোত বুলিহে হ'ব ভাই সাহেব জলবাজি में कुछ ज़्यादा ही आगे निकल आया পুৰণা হিৰ' ডিলাৰ মই নতুনটোত গৈ আছিলোঁ यार अथनिए पार কৰি আহিলোঁ পুৰণা হিৰ' ডিলাৰ বুঢ়া লাগিছে যে বুঢ়া লাগিছে পুৰা নাজানো মই সোনকালে আহিব লাগে यार আমাৰ ইয়াত পাৰ্টি বুলি ক'লে নট অনলি খোৱা বোৱা ইটছ খোৱা বোৱা আৰে ভাই পেপচিৰ দামত ইয়াত যদি এলকহল পাই যায় ল'ৰাবোৰ নাখাব কেলে নট অনলি ল'ৰা ছোৱালীবোৰেতো খায় আজিকালি এতিয়া পাৰ্টি দিব বোলে ইয়াৰ বাইকৰ তইতো বাইক চলাব জানা নাছিলি কেতিয়া শিকিলি খালিয়ে গুচি গ'ল দেখোন ঠাণ্ডা লাগি গৈছে বে ভাই মাজে এনেকৈ ভাইব্ৰেট কৰা নহয় বাইকটো ভৰিত গ্ৰিপৰ ডখৰত মানে নট এভৰি টাইম বাট এইটো জেগাত এইটো এতিয়া ভাইব্ৰেট কৰিছে কেলৈ ভাইব্ৰেশ্যনটো আহে জানো ইয়াতে ৰখি লওঁ কোনফালে যায় সেইফালে আহিছে ভাই দুটা স্পৰ্টছ বাইক লগত মই এডভেঞ্চাৰ টুৰাৰ কি চাল পৰিছে দুটাটো বাট কমফৰ্টটো ইয়াতে আছে না চবৰ নিজৰ কমফৰ্ট সিহঁতে তাতো কমফৰ্ট পাব পাৰে ইমান লাহেকৈ আহিছে নহয় স্পৰ্টছ বাইক লাভ কি এডাল হ'লেও ইমান লাহে আহা খালী ৰাস্তা পাইছোঁ অলপ ফালিব লাগে মাই গড অভাৰব্ৰিজ বনিব ইয়াৰ আমাৰ মুকন চেলেক লাষ্ট ষ্টেচন নহয় আৰু এইফালে অভাৰব্ৰিজ বনিব গৈ আছে এইফালে যাব পাছিঘাট চেইন বহুত বেছি লুজ হৈ আছে বে সাউণ্ড লভলি সাউণ্ড বে करिश्मा साउंड मजा है टॉप स्पीड टेस्ट कर दियो आज क्या बहुत যাব বাকি আছে टॉप स्पीड উইথ পিলিয়ন ঠাণ্ডা লাগি গৈছে বে টপ স্পীড কৰিব পৰা নাই বিয়াৰ ল'লে আৰু কি উইস্কি লৈছে নেকি মই নাখাওঁ বাৰু মোৰ মাথা বিষাই আছে এনে পৰাপং খাই কলা আপং ছায়া আপং যি বুজে আপোনালোকে অলপ বেকা লাগি আছে ফালি আছে নতুন বাইক পায়ো মই গৈ আছোঁ 60ত এটা আহি আছে R15 আগফালে গুচি গ'ল কাৰিজমা ইয়াৰ R15 লাগে কিন্তু দেই লুকছ কি ফালিছে 5টা বাজিলে মই ইয়াৰ ৰাইড এটা বহুত মানে মন গৈ আছিলে কৰিবলৈ সেইকাৰণে গুচি আহিছোঁ এনেকুৱাতো মন নাছিলে বেলেগকৈ এণ্ড 1 নম্বৰ লাগি আছে
again and tackle. And now again, Iron 5. Yeah. Woo. Iron 5 পিছফালে থাকি গ'ল। Yes, সেইটোৱে বিচাৰি আছিলোঁ মই। মোৰ প্লেয়াৰৰ প্ৰব্লেম হৈছে চাগে। হাতত বস্তু লৈ আছে। Iron 5 গৈ আছে। স্মাৰ্ট বনটা থাকি গ'লগে। ভাই यार माल जी गले वो ফাটিছে লৰা আর ভাইব্রেট কৰি আছে মেইন পাৰ্টলৈ ফিল কৰি আছো মই ভাইব্ৰেচনটো দিস ইজ ক্ৰেজি ভাল লাগিলে ষ্ট্ৰেছটো মাৰি মোৰো ফাৰ্ষ্ট সাৰ্ভিসিং হোৱা নাই 208 হৈ গ'ল 500 আনিব কৈছিলে তেতিয়ালৈ থাকে মোৰ নাম্বাৰ প্লেটো আহি যাব আকৌ আৰু এটা ষ্ট্ৰেছ মাৰো আৰু 5 সাইডত ওলাইছে স্লিপ ষ্ট্ৰিমিং কৰিম এৰিয়া আহিলোঁ Iron 5 ভাল লাগিছে ট্ৰাষ্ট আছে মোৰ ইয়াৰ ওপৰত যিমান যি কি নহওক V3ৰ লগত কিন্তু নাজানো বিশ্বাস এটা আছে V4ৰ ওপৰত মানে V4ক হাৰাব পাৰিব বুলি কিন্তু V3ক নাজানো আৰু আমি পাই গ'লো আমাৰ লোকেশ্যন মানে ইয়াৰ পৰা সোমাব সেই ছোৱালী থকা জেগাটোৰ পৰা কাজিয়া কৰি গৈছোঁ পাইছোঁ ক'ত V4 পাত্তা পাব V3 হ'লে মানিলোঁ V4 পাত্তা নাপায় ক'ত ইয়াত যাবি না ক'ত ইয়াতে সোমাই দিওঁ আৰু তেল ট্ৰিপ এফ লাগি গ'ল ৰিজাৰ্ভত লাগি গ'ল মই তেল ভৰাই নাই ফাৰ্ষ্ট দিনাখন ফিল আপ কৰিছিলোঁ 800 টকাৰ ভৰাইছিলোঁ এতিয়া কিমান দিন চলিলে বেছি দিন চলা নাই অৰ্ডাৰত চাব লাগিব 211 কিলোমিটাৰ 800 টকাত ফাইনেলি পালোঁ অয়ান য'ত আগতে নহয় এতিয়াও চলে বুজ কৰিবলৈ ভাল জেগাটো নদীৰ পাৰ ওচৰতে ৰেষ্টুৰেণ্ট গা ধুবলৈও পাৰি ভাই ইঞ্জিন পুৰা গৰম হৈ গ'ল ভাই ৰাতি বাইজাৰে খুলিব নোৱাৰি তেল অলমষ্ট ডাউন ভাই দেখিয়ে নাপায় তেল ভৰাব লাগিব ফিউলিং কৰি যাওঁ 2.2 কিলোমিটাৰ আহি গ'লোঁ ৰিজাৰ্ভতে বহুত ডিপু এতিয়া আহি পোৱা নাই দুজন আগতে আছে বে নহয় সেইটো নহয় এটা আমাৰ পাৰ্টি বুলি ভাবিছিলোঁ মই ডিপু সোমাই লওঁ বহুতখিনি উঠি গ'ল 500 টকাত গৈ থাকোঁ যাবি না যোৱাকালি দেৰিকৈ শুলোঁতো মাইগ্ৰেইনটো আকৌ উঠিছে চকু বিষাই গৈছে পূৰা আৰু হাৱা খাই আছোঁ এতিয়া ডাইৰেক্ট ঠাণ্ডা লাগি গৈছে মেবি সেইটো কাৰণে কেৰ চাউন আকৌ ইমান ভিৰ হয় নহয় এইটো ইণ্টাৰ ষ্টেট বৰ্ডাৰটো সেইটো কাৰণে মানে বহুত ভিৰ হয় পাৰ্মিটৰ কাৰণে মাজৰ পৰা ল'ব নাই বাইকটো নোলায় ওলাই গ'ল এইবোৰ
ইমান ডাঙৰ ডাঙৰ গাড়ীও এনেকৈ টাৰ্ণিঙত ৰখাই থৈ দিয়ে নহয়, বহুত অসুবিধা দেই। ফোন কাট আহিছে, মাৰ ফোন আহিছে নেকি? মা भाई धूली फेंक के गया सीधा मुंह में यार। बजार सोमाই আদা ল'ব লাগে আৰু মাৰ কাৰণে বিস্কুট ল'ব লাগে। কি বিস্কুট? ইংলিছ ক্ৰেকাৰ বোলে। ভিডিঅ'টো ইমানতে সামৰিম। ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব, চেনেলটো যদি নতুন ছাবস্ক্ৰাইব কৰি দিব দেই, আৰু মোৰ ইনষ্টা হেণ্ডেলটো ফ'ল' কৰিব নাপাহৰিব। বাই বাই। ইয়াৰ ভাল এটা ক'তো দেখা নাই, ইয়াতে ৰখি বিচাৰি লওঁ। এই লোকালটো ন হেপী বাৰ্থডে। বাৰ্থডে সেই চেহেৰা কলা কলা হৈ আছে। এতিয়া ওলাইছে হেপী বাৰ্থডে, হেপী এপ্ৰিল ফুল ডে। অঁ বিট্টু ইংলিছ ক্ৰেকাৰ এটা দে।